মই এতিয়া গোৱালপাৰাৰ ৰংজুলিৰ পৰা গুৱাহাটীলৈ আহি আছোঁ ক'ব গ'লে গুৱাহাটী প্ৰায় পালোহি ধাৰাপুৰ চাৰিআলি পাওঁ পাওঁ মন্ত্ৰী অশোক সিংহাল ডাঙৰীয়া আৰু মই দুপৰীয়া গোৱালপাৰাৰ ৰংজুলিলৈ গৈছিলোঁ বেচিকেলি চিমেলী তোলা বুলি গাঁও এখনলৈ গৈছিলোঁ যোৱাকালি সেই গাঁওখনত পাঁচজন লোক নাও দুৰ্ঘটনাত পতিত হৈ নিহত হৈছিল অঞ্জনা মালাকাৰ বুলি এগৰাকী মহিলা আছিলে প্ৰায় দীৰ্ঘদিন ধৰি কেঞ্চাৰ ৰোগত আক্ৰান্ত হৈ যোৱাকালি মহিলাগৰাকীৰ মৃত্যু হৈছিল মহিলা গৰাকীক অন্তিম সংস্কাৰৰ বাবে শ্মশানলৈ লৈ যোৱা হৈছিল শ্মশানখন পানীৰে ভৰ্তি হৈ আছিলে বানপানীৰ কাৰণে সেয়েহে নাও লৈ গাঁৱৰ মানুহ গাঁৱৰ মানুহে মালাক শ্ৰীমতী মালাকাৰৰ মৃতদেহটো সংস্কাৰৰ বাবে লৈ গৈছিলে ঘূৰি আহোঁতে ছাব্বিছগৰাকী মানুহ টুলুঙা নাওখনত উঠি উভতি আহিবলৈ চেষ্টা কৰে নাওখন দুৰ্ঘটনাত পতিত হয় আৰু প্ৰায় একেটা পলিয়া পৰিয়ালৰে পাঁচগৰাকী লোক নিহত হয় দুৰ্ভাগ্যক্ৰমে এই পাঁচগৰাকীৰ ভিতৰত শ্ৰীমতী অঞ্জনা মালাকাৰৰ স্বামীও ইয়াৰ ভিতৰতে পাঁচজনৰ ভিতৰতে আছে নিয়তিয়ে স্বামী স্ত্ৰী দুয়োগৰাকীকে একেলগে এই সংসাৰৰ পৰা আঁতৰাই লৈ গ'ল চিমেলী তোলা গাঁৱত গৈ শোকসন্তপ্ত পৰিয়ালবৰ্গক আমি সমবেদনা জনালো আৰু চৰকাৰৰ পৰা সামান্য অনুদান হিচাপে চাৰি লাখ টকাকৈ মৃত পৰিয়াল মৃতকৰ পৰিয়ালকেইটিলৈও আগবঢ়ালো ৰংজুলিৰ পৰা চিমেলী তোলা প্ৰায় ষোল্ল কিলোমিটাৰ ভিতৰত সোমাই যাব লাগে ঘূৰি আহোঁতে বিভিন্ন স্থানত গাড়ীখন ৰখাই মানুহক মাত কথা দিয়াৰো সুবিধা পালোঁ ৰংজুলিৰ পৰা গুৱাহাটীলৈ উভতি আহোঁতে বাটতে দক্ষিণ কামৰূপ ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যালয় দিনটো একো খোৱা হোৱা নাছিল কাৰণে দক্ষিণ কামৰূপ ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যালয়ত কাৰ্যালয়তে আমি অশোক সিংঘাল আৰু মই এখন এখন ৰুটি খাওঁ বিধায়ক হেমাংগ ঠাকুৰীয়াই আমাক আতিথ্য আগবঢ়াই বিধায়কগৰাকীকো ধন্যবাদ জনাইছোঁ অলপ পিছত গুৱাহাটী পাম আপোনালোকে ইতিমধ্যে গম পাইছে যে অসম চৰকাৰৰ কৰ্মচাৰীসকলৰ বাবে সাত আৰু আঠ তাৰিখে সাত আৰু আঠ নৱেম্বৰ তাৰিখে আমি মাতৃ পিতৃ বন্দনাৰ বাবে দুদিন ছুটী দিছোঁ সাত আৰু আঠ তাৰিখ চৰকাৰে ছুটী দিছে ন তাৰিখ ছট পূজা দহ আৰু এঘাৰ তাৰিখ শনিবাৰ আৰু ৰবিবাৰ এক কথাত ক'বলৈ গ'লে সাত তাৰিখৰ পৰা এঘাৰ তাৰিখ পাঁচটা দিন চৰকাৰী কৰ্মচাৰীসকলে বন্ধ পাব মাতৃ পিতৃ বন্দনাৰ উদ্দেশ্য হ'ল এই পাঁচদিন আমি যদি আগতীয়াকৈ পৰিকল্পনা কৰোঁ মোৰ মা মোৰ দেউতা মোৰ শহুৰ মোৰ শাহু আমি বিভিন্ন মন্দিৰ তীৰ্থস্থান বা পৰ্যটনস্থলীলৈ আমি লৈ যাব পাৰোঁ পিতৃ মাতৃয়ে আমাক ডাঙৰ দীঘল কৰে পিতৃ মাতৃৰ কৃপাতেই আমি জীৱনত সফলতা লাভ কৰোঁ ব্যস্ত জীৱনৰ মাজত কেতিয়াবা পিতৃ মাতৃক আমি সময় দিব নোৱাৰোঁ যোৱা তিনিটা বছৰ এই মাতৃ পিতৃ বন্দনাৰ কাৰ্যসূচী ৰাজ্য চৰকাৰে হাতত লৈছিল আৰু বহুতো লোকে গাঁৱৰ ঘৰলৈ উভতি গৈও বহুতো চৰকাৰী কৰ্মচাৰীয়ে দেউতাক মাকৰ লগত এই পাঁচটা দিন সময় কটোৱাৰ ফটোও আমালৈ পঠিয়াইছিল বহুতে মোক প্ৰশ্ন কৰে যে ব্যক্তিগত কোম্পানীত কাম কৰাসকলে এই সুবিধা কিয় নাপায় মই আশা কৰোঁ যে চৰকাৰে যেনেকৈ আমাৰ কৰ্মচাৰীসকলক এই সুবিধা দিছে একে সময়তে ব্যক্তিগত কোম্পানীৰ স্বত্বাধিকাৰসকলেও এনেকুৱা যদি সুবিধা তেওঁলোকৰ কৰ্মচাৰীসকলকো দিয়ে আৰু বিনা বেতন নকটাকৈ যদি বেতন নকটাকৈ যদি এই সুবিধা দিয়ে আমাৰ সমাজখনক মাতৃ পিতৃ বন্দনা এক সুন্দৰ নিয়মলৈ পৰিণত হ'ব মই আজি সকলোকে আহ্বান জনাম বিশেষকৈ বেচৰকাৰী কোম্পেনীৰ প্ৰাইভেট কোম্পেনীৰ স্বতাধিকাৰসকলক পাৰিলে আপোনালোকেও সাত আৰু আঠ তাৰিখে কৰ্মচাৰীসকলক ছুটি দিব মই দাবী কৰিব নোৱাৰো কিন্তু আপোনালোকক মই বিনম্ৰতাৰে সৈতে অনুৰোধ জনাম যোৱাকালি মই কেইটামান টেলিভিশ্যনত এটা ডিবেট দেখিছিলোঁ যে তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ চাকৰিত এ পি এছ চিৰ ধৰণে পৰীক্ষা কিয় হ'ব লাগে দৰাচলতে আচল কথাটো হ'ল যে আমি এ পি এছ চিৰ ষ্টেণ্ডাৰ্ডৰ প্ৰশ্ন কাটিব খোজা নাই এ পি এছ চিৰ ধৰণৰ পৰীক্ষা তাৰমানে প্ৰথম পিলিমছ হ'ব তাৰপিছত মেইনছ হ'ব আৰু তাৰপিছত আমাৰ ভাইবা হ'ব কিন্তু পৰীক্ষাৰ প্ৰশ্নৰ ষ্টেণ্ডাৰ্ড চতুর্থ শ্রেণীর কারণে এ পি দরে নহয় পরীক্ষার প্রশ্নর স্ট্যান্ডার্ড মেট্রিকর দরে হব হায়ার সেকেন্ডারীর দরে তেনেকে তৃতীয় শ্রেণীর কারণেও আমি এই ধরনের যদি পরীক্ষার প্রয়োজনীয় অর্থাৎ গ্রেজুয়েশন যার কালিফিকেশন সিলেবাস গ্রেজুয়ন হব হায়ার সেকেন্ডারি যার সিলেবাস তার সিলেবাস হায়ার সেকেন্ডারি হব কিন্তু আমি এটা প্রস্তাব যে এইবার এডিআরির পরীক্ষা বিলিমছ হওক মেইনছ হওক আৰু ইণ্টাৰভিউ হওক কিয় কৈছিলো আপোনালোকে জানি আচৰিত হ'ব যে সাত হাজাৰ পষ্টৰ ভিতৰত এটা পষ্ট আছে যাৰ কোৱালিফিকেশ্যন হায়াৰ ছেকেণ্ডেৰী আৰু সেই শিতানত তিনি হাজাৰ সাতশ পষ্ট আছে তাৰ বিপৰীতে এঘাৰ লাখ ল'ৰা ছোৱালীয়ে আবেদন কৰিছে এঘাৰ লাখ ল'ৰা ছোৱালীক যেতিয়া আমি পৰীক্ষা পাতিব যাম এটা পৰীক্ষা কেন্দ্ৰত যদি পাঁচশতকৈও আমি ল'ৰা ছোৱালী বহাৰ সুবিধা দিওঁ আমাক একৈছশ পৰীক্ষা কেন্দ্ৰ লাগিব আৰু একৈছশ পৰীক্ষা কেন্দ্ৰত সমানে এটা পৰীক্ষাৰ কোৱালিটী মেইনটেইন কৰাটো অসম্ভৱ প্ৰত্যাহ্বানমূলক হৈ পৰে যেতিয়া আমি টু থাউজেণ্ড ওৱান হাণ্ড্ৰেড পৰীক্ষা কেন্দ্ৰত আমি পৰীক্ষা পাতিম ক'ৰবাত ইনভেজিলেটৰজন ইমান ভাল কোৱালিটি নহ'ব পাৰে ক'ৰবাত লিকেজ থাকিব পাৰে ক'ৰবাত ক'ৰবাত চাকৰিত ইজনে সিজনক সহায় কৰাৰো অভিযোগ থাকিব পাৰে যদি আমি পিলিমছত এই অভাৱ বা অভিযোগ যিসমূহ থাকিসমূহৰ পৰা আমি যেতিয়া পিলিম পিলিমছৰ পৰীক্ষাৰ ফলাফল দিম পিলিমছত এক লাখ ল'ৰা ছোৱালীয়ে পাছ কৰিব আৰু এক লাখ ল'ৰা ছোৱালীক আমি যেতিয়া মেইনছ পৰীক্ষা পাতিম তেতিয়া তাত পৰীক্ষাৰ কোৱালিটিটো আমি খুব সূক্ষ্মভাৱে মেইনটেইন কৰিব পাৰিম অৰ্থাৎ শেষলৈ গৈ যোনে চাকৰি পাব তাত কোনো ধৰণে কোনো কেণ্ডিডেটে কম্প্ৰমাইজ কৰি চাকৰি পোৱাৰ সুবিধা নাথাকে সেইকাৰণে ইউ পি এছ চিৰ পৰীক্ষাই হওক এ পি এছ চিৰ পৰীক্ষাই হওক তিনিটা তৰফত পৰীক্ষা পাতে পৰীক্ষাৰ প্ৰশ্নৰ কাকতবোৰ এ পি এছ চি ইউ পি এছ চিৰ দৰে নহয় দুজন মানে কৈ আছে চতুৰ্থ শ্ৰেণীৰ কাৰণে এ পি এছ চিৰ দৰে পৰীক্ষা কিয় হ'ব লাগে চতুৰ্থ শ্ৰেণীৰ ইণ্টাৰভিউত এ পি আৰজনে ক্লাছ টেনৰ ষ্টেণ্ডাৰ্ডেই পৰীক্ষাৰ প্ৰশ্নৰ উত্তৰ দিব কিন্তু পিলিমছ আৰু মেইনছৰ মাজেদি যেতিয়া সৰকি আহিব তেতিয়া চাকৰি যোগ্যজনে পাব মোৰ এটাই লক্ষ্য আছিলে যে চাকৰি যাতে যোগ্যজনক বাদ দি আন কোনোৱে নাপায় কাৰণ চৰকাৰী চাকৰি যোগ্যতাৰ আধাৰত হ'লে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ শিক্ষা ব্যৱস্থাৰ ওপৰত আস্থা উভতি আহে যোৱাবাৰ আমাৰ এটা পৰীক্ষাত কেণ্ডিডেট আছিল ছয় লাখ এইবাৰ এটা পৰীক্ষাত হ'ব আমাৰ কেণ্ডিডেট এঘাৰ লাখ উলিমছ মেইনছৰ মাজেদি আমি আহিলে আমাৰ বহুখিনি চেকিং চেক এণ্ড বেলেঞ্চ আমি কৰিব পাৰিলোহেঁতেন কিন্তু যি নহওক মই বিশ্বাস কৰোঁ যে চৰকাৰৰ সিদ্ধান্ত যিমান হওক আমি বিতৰ্কৰ উদ্ধত ৰাখিব লাগে দুই এজন ৰাজনৈতিক দলেই হওক বা আমাক বেয়া পোৱা দুই এজন ব্যক্তিয়েই হওক চৰকাৰৰ প্ৰতিটো কথাতে তেওঁলোকে বিতৰ্ক হোৱাটো বিচাৰে আৰু বিতৰ্কৰ পৰা তেওঁলোকৰ যে কিবা লাভ হয় এনেকুৱা নহয় যেন বিতৰ্ক কৰি চৰকাৰখনৰ ভাল প্ৰচেষ্টাসমূহকো তেওঁলোকে যাতে কৰবাত কৰবাত নিগেটিভিটিলৈকে ৰূপান্তৰ কৰিব পাৰে সেইবাবে ময়ো সাৱধানে থাকিব খুজিছোঁ এইবাৰ আমি প্ৰিলিমিনাৰী পৰীক্ষা নাপাতো মেইনছ আৰু ভাইভাভছিৰ মাজেদিয়ে আমি পৰীক্ষাৰ ৰিজাল্ট দিওঁ অৱশ্যে এঘাৰ লাখ ছাত্ৰ ছাত্ৰীয়ে যেতিয়া একৈছশ পৰীক্ষা কেন্দ্ৰত পৰীক্ষা দিব ই এটা ভীষণ প্ৰত্যাহ্বানমূলক হ'ব কেনেকৈ পৰীক্ষা পাতিব পাৰিম একৈশ স্কুল কলেজ ই এটা ডাঙৰ প্রত্যাহ্বান হ'ব চৰকাৰী বিষয়াসকলে এই বিষয়ে আলাপ আলোচনা আৰম্ভ কৰিছে ৰাইজৰো সহযোগিতা লাগিব কি ধৰণে পৰীক্ষাটো বিতৰ্কৰ ওপৰত ৰাখিবৰ কাৰণে ৰাইজৰো আমি সহায় ল'ব পাৰোঁ তাৰ বিষয়ে আমি চিন্তা চৰ্চা কৰিছো সময়ত আমি আপোনালোকক ক'ম তিনি অক্টোবৰৰ পৰা পুলিচৰ ইণ্টাৰভিউ আৰম্ভ হ'ব তাত এনেকুৱা কোনো অসুবিধা নাই যোৱাবাৰ যেনেকৈ নিযুক্তি হৈছিল এইবাৰো হ'ব আৰু শিক্ষকৰ নিযুক্তিৰ ক্ষেত্ৰতো আমি ইতিমধ্যে ব্যৱস্থা আৰম্ভ কৰিছোঁ আৰু ইয়াতো বহুত বেছি বিতৰ্কৰ অৱকাশ নাই আৰু এইবিলাকত নিশ্চিত কোৱালিফিকেশ্যন লাগে কাৰণে কেণ্ডিডেটৰ সংখ্যাও কম কিন্তু তৃতীয় আৰু চতুৰ্থ শ্ৰেণীত এইবাৰ অসম্ভৱ প্ৰাৰ্থীয়ে আবেদন কৰিছে সৰ্বমুঠ ওঠৰ লাখ আবেদ এই চৈধ্য হাজাৰ পষ্টৰ কাৰণে আমাৰ ওচৰলৈ আহিছে যি কি নহওক দুই এজনে সুধি আছে যে ছিলেবাছ কেতিয়া দিব মই অহা পৰহি বা মেক্সিমাম চৌথা দিনাৰ ভিতৰত চিলেবাছ দুখন প্ৰকাশ কৰিবৰ বাবে মই ৰিক্ৰুইটমেণ্ট কমিশ্যনক নিৰ্দেশ দিছোঁ আৰু মই ভাবোঁ যে ইয়াৰ পিছত এই পৰীক্ষা সম্পৰ্কীয় আপোনালোকে যি কথা বুজিব খোজে জানিব খোজে ইয়াৰ পিছত ৰিক্ৰুইটমেণ্ট কমিশ্যনে আপোনালোকক জনাই থাকিব মই মুখ্যমন্ত্ৰী হিচাপে এই প্ৰক্ৰিয়াটোৰ পৰা খুব প্ৰয়োজন নহ'লে আজিৰে পৰা আঁতৰত থকাটো উচিত হ'ব অৱশ্যে ক'ৰবাত ভুল ভ্ৰান্তি থাকিলে ক'ৰবাত কিবা বুজাত অসুবিধা হ'লে ক'ৰবাত স্পষ্টীকৰণৰ প্ৰয়োজন হ'লে নিশ্চয় মই আপোনালোকক এই ধৰণে ফেচবুক লাইভে হওক বা সাংবাদিক মেলত আহি আপোনালোকক মই বুজাবৰ বাবে বা আপোনালোকক চৰকাৰৰ স্থিতি স্পষ্ট কৰিবৰ বাবে মই চেষ্টা কৰিম বানপানী গোটেইকেইখন নদীতে পানী কমিছে একপ্ৰকাৰ আজি পাচিঘাটক বাদ দি ব্ৰহ্মপুত্ৰ বিপদসীমাৰ তলেদিয়ে বৈ আছে উপনদীসমূহৰো পানী কমিছে এতিয়া ইয়াৰ পিছত আমি বান সাহায্য বা পুনৰ সংস্থাপনৰ কামত আমি নিজক আত্মনিয়োগ কৰিম চাওঁতে চাওঁতে গুৱাহাটী পালোহি আই এছ বি টি পালোহি হাইৱেৰ ওচৰ পালোহি আজিলৈ আপোনালোকক ইমানেই জনাইছোঁ ৰহাৰ কাষত জুঙাল বলহু গড়ত আমি এটা সুন্দৰ পৰ্যটনৰ এটা প্ৰকল্প স্থাপন কৰি আছোঁ অহাকালি যদি সময় পাওঁ এবাৰ ৰহালৈ যোৱাৰ বাবেও চেষ্টা কৰিম প্ৰকল্পটো চাই যাব চোৱাৰ কাৰণে জোঙাল বলহু আছিলে তিৱা জাতিৰ এগৰাকী ক'বলৈ গ'লে জাতীয় বিদ অনুজাতীয় অনুপ্ৰেৰণা আৰু তিৱা জাতিৰ লগতে কৃতজ্ঞ অসমীয়ায়ো সদায় জোঙাল বলহুৰ বীৰত্ব আৰু শৌৰ্যক গৰ্বৰে সোঁৱৰণ কৰে পুনৰ এবাৰ আপোনালোকক ধন্যবাদ জনালোঁ ফেচবুক লাইভৰ সৈতে জড়িত হোৱা বাবে অলপ পিছতে ময়ো আহি ঘৰ পাম ৰাতিপুৱাই ওলাই গৈছিলোঁ